শতাব্দী প্ৰাচীন পূজা। ৰাজ্যৰ কোন পূজাত এসময়ত দিয়া হৈছিল নৰবলি? জাকজমকতাৰ বিপৰীতে আধ্যাত্মিকতাৰ পৈভৰ। চৌদিশে এতিয়া দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা। মহিষাসুৰ নাশিনীক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। পূজা কমিটিবোৰেও বিভিন্ন আৰ্হিৰ পূজামণ্ডপ নিৰ্মাণ কৰি উলিয়াইছে। কিন্তু জাকজমকতাৰ বিপৰীতে সম্পূৰ্ণ আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দি শতিকা ধৰি চলি আহিছে কেইখনমান পূজা। কোনোবাখন যদি 979 বছৰীয়া, কোনোবাখন আকৌ 523 বছৰীয়া, কোনোবাখনৰ উদযাপনৰ বয়স 136 বছৰ। এয়া গুৱাহাটীৰ উগ্ৰতাৰা দেৱালয়। বৰ্তমান উগ্ৰতাৰা দেৱালয় আহোম স্বৰ্গদেউ শিৱসিংহই 1725 খ্ৰীষ্টাব্দত নিৰ্মাণ কৰাইছিল। পৰৱৰ্তী কালত পালবংশী ৰজাৰ দিনৰ পৰা আজি পৰ্যন্ত এই দেৱালয়ত চলি আহিছে দুৰ্গা পূজা। উগ্ৰতাৰা মন্দিৰৰ 979 বছৰীয়া পূজাভাগ এইবাৰ অনুষ্ঠিত হ'ব। আমাৰ পৰিয়ালে ইয়াত 1044 চনৰ পৰা, যেতিয়া কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ আছিল, তেতিয়া অসম নাই, উত্তৰ পূৰ্বাঞ্চলখনক কামৰূপ বুলি জানিছিল আৰু গুৱাহাটীখনক প্ৰাগজ্যোতিষপুৰ বুলি জানিছিলে। গতিকে আমি তেতিয়াৰ পৰা আমি ইয়াত আছোঁ আৰু তেতিয়াৰ পৰা আমাৰ পৰিয়ালে 1044 চনৰ পৰা আজিৰ ডেটত, আজিৰ দিনত 979 বছৰ আমাৰ পৰিয়াল অতিক্ৰম কৰিলোঁ। আৰু উগ্ৰতাৰা মন্দিৰৰ লগতেই গুৱাহাটীৰ উজান বজাৰৰ বাৰুৱাৰী মণ্ডপত অনুষ্ঠিত হ'ব 134 বছৰীয়া দুৰ্গা পূজা। এই পূজাভাগৰো আছে বহু ঐতিহ্য। আমাৰ পূজাত মাংগলিক অনুষ্ঠানতহে বেছি জোৰ দিয়া যায়, সকলো ধৰণৰ সময়মতে কৰা হেৰি আৰু ৰাইজক কেনেকৈ আমি ভোগ ভাত খুৱাই পূজাৰ কেইদিন খুৱাব পাৰোঁ, কোনো ধৰণৰ বাহ্যিকতা আমাৰ নাই। 523 বছৰীয়া ৰজাদিনীয়া বৰ্ণদ্দী দুৰ্গা পূজা। এসময়ত এই পূজাখনত দিয়া হৈছিল নৰবলি। আহোম ৰাজবংশৰ দ্বাৰা প্ৰতিষ্ঠা হোৱা অতি প্ৰাচীন দুৰ্গা পূজা। প্ৰায় 15 শতিকাত স্থাপন হোৱা এই দুৰ্গা পূজাৰ এইবাৰ 523 বছৰীয়া দুৰ্গা পূজা। কিংবদন্তী অনুসৰি বৰ্ণদ্দী দুৰ্গা পূজাত ৰায়বৰুৱা উপাধিৰ কোনো লোকে স্বপ্নাদেশ মৰ্মে দেৱীৰ চৰণত নৱমী পূজাৰ দিনা নৰবলি দিছিল। নৰবলি দি আহোম ৰজাৰ ৰূপৰ বলি হোৱাৰ ভয়ত পত্নী সহিতে পলাই গৈ ৰায়বৰুৱাই বৰ্তমানৰ কাপলা বিলত আত্মজাহ দিছিল। আনহাতে তেতিয়াৰে পৰা বৰ্তমানৰ পানী মেটেকাৰে ভৰি থকা এই পুখুৰীত নহয় দুৰ্গা পূজা। আনফালে এইখন বিলাসীপাৰাৰ জমিদাৰ পৰিয়ালৰ 188 বছৰীয়া পূজা। 188 বছৰীয়া এই পূজাভাগৰ অষ্টভূজা আৰু গোপীনাথ জীউ মন্দিৰত চলিছে পূজাৰ প্ৰস্তুতি। এই পূজাৰো আছে এক বিশেষ বৈশিষ্ট্য। দশভূজাৰ পৰিৱৰ্তে 8খন ভূজাক পূজা কৰা হয়। পাথৰৰ প্ৰস্তৰ মূৰ্তি এটা স্বপ্নাদিষ্ট হৈ লাঙলৰ কৃষকৰ ঘৰৰ পৰা উদ্ধাৰ কৰি আনি প্ৰতিষ্ঠাপন কৰিলে। এই প্ৰস্তৰটো লাহে ধীৰে মূৰ্তিৰ আকাৰ ধাৰণ কৰি এটা হাত, দুটা হাত, তিনিটা হাত, চাৰিটা হাত, অষ্টভূজা মানে 8খন হাত তাতে প্ৰস্ফুটিত হ'ল। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা, বিলাসীপাৰাৰ পৰা অবিনাশ শীল শৰ্মা আৰু গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট আছিক আহমেদৰ সহযোগত লক্ষ্যজিৎ বৰুৱা, ৰিপৰ্ট এন কে টিভি প্লাছ।